guys, more another video level swagatam. Aru ma yate he chickenot dia bostuhini yate thoi dise. Ye phale ekhini mangkho aru yate masala bilak ase aru yate alu, dhoniya, ada, nohoru, jola aru yate bilahi ase. ইয়াতে মাইখিনি থৈ দিছে এতিয়া মাই চিকেন বনাব এতিয়া মাই ইয়াতে তেল পুৰান আৰু পিয়াজ দিছে আৰু অলপ পিয়াজ দিলে ইয়াতে আদা নহৰু চিনি এনেকে বিলাহী এনেকে দি দিলে ইয়াতে দিছে হালধি এতিয়া চিনি অলপ ৰঙা কৰিছে আৰু এতিয়া ইয়াতে দিব এইটো জিৰা দিলে আৰু কিবা কিবি মছলা দি আছে बहुत किबा किबि माने मसला আছে সেইকাৰণে সেই চিলি চিকেন আৰু কিবা কিবি আছে চিলি চিকেন নাই ইয়া আমাকে দেখতে নিয়ে চলে এসে দেখতে নিয়ে ইয়াতে মছলাখিনি ৰঙা পৰিল আৰু এতিয়া ইয়াতে দিব মাংস ইয়াতে মাংস দি দিলে এতিয়া বঢ়িয়াকে ভাজি দিব আপোনালোকে যদি মাংস খাই ভাল পায় কমেণ্টত জনাব ইয়াতে দিব অকণমান নিমখ সোৱাদ অনুযায়ী নিমখ চাওক গাইজ ইমান ধুনীয়া আহিছে এতিয়া মাই 5 মিনিট কমাই ঢাকনিখন দি দিব এতিয়া এইখিনি মাংসখিনি ভজা হয় এতিয়া মাই ইয়াতে আলু দিছে मैं आलू खाई बहुत ভাল পাওঁ আপোনালোকে যদি ভাল পায় কমেণ্টত জনাব वाव মাংসখিনি কি ধুনীয়া কালাৰ হৈছে চাওকচোন আপোনালোকে চাওক কি ধুনীয়া কালাৰ হৈছে মোৰ একদম জিভাৰ পানীয়ে পৰি গৈছে ইমান ধুনীয়া কালাৰ হৈছে মা কেতিয়া হ'ব মোৰ ৰবই পৰা নাই গুণ্ডত একদম জিভাৰ পানী পৰি গৈছে কেতিয়াবা হ'ব একদম গুণ্ডত কিমান ধুনীয়া আপোনালোকেও তো এতিয়া মাই ইয়াতে ধনিয়া আৰু পানী দিছে আৰু অলপ পিছত আমি খাব পাম আৰু এইখিনি এতিয়া হৈ গ'ল তো এতিয়া আমি মাংস ভাজি খাই আছোঁ এটু খা বহুত টেস্টি এটু খা এটু খা বহুত ধুনীয়া ভালে আছে মোৰ ভাই মোৰ মানে ভাইটি আৰু এইফালে আছে মোৰ দাদা আৰু এইফালে আছে মোৰ দেউতা এটুকুৰা হাৰা ইয়াতে শেষ কৰিলোঁ অন্য এটা ভিডিঅ' আপোনালোকক লগ পাম বাই বাই